সংঘটিত হৈছে এটা জঘন্য গার্নুম হিয়রি উঠা ঘটনা আমি জনাইছো রাজ্যত এইখন অসমতেই সংঘটিত হৈছে এক জঘন্য ঘটনা জি ঘটনার বিবরণ দিবলৈ অভাব হৈছে শব্দর মরিয়নি মরিয়নি ষ্টেচনত সংঘটিত হৈছে এক নারকীয় কাণ্ড চলন্ত রেলর পৰা দলিয়াই দিলে সাত বছরিয়া শিশুক এক জঘন্য কাণ্ড আমি জনাইছো এটা ব্রেকিং নিউজ বিগ ব্রেকিং নিউজ চলন্ত রেলর পৰা দলিয়াই দিলে সাত বছরিয়া শিশুক চলন্ত রেলর পৰা দলিয়ালে সাত বছরিয়া শিশুক এক নারকীয় কাণ্ড মরিয়নি রেল স্টেশনত ভয়াবহ ঘটনা মরিয়নি রেল স্টেশনত সংঘটিত হৈছে এই জঘন্য কাণ্ড উজনি মুয়া লামডিং তিনিচুকীয়া যাত্রীবাহী রেলর পৰা দলিয়ালে শিশুটিক আমি জনাইছো এটা ভয়ঙ্কর কাণ্ড গুরুতরভাবে আহত হৈছে শিশুটি এতিয়ালৈকে শিশুটির পরিচয় উদ্ধার কৰিব পৰা নাই পরিচয় লাভ কৰা নাই কোনে দলিয়ালে কৰ পৰা আহি আছিল শিশুটি এতিয়ালৈকে কোনো তথ্য লাভ কৰা নাই আৰক্ষীয়ে মরিয়নি ক্ষুদ্র প্রাথমিক স্বাস্থ্য কেন্দ্রত চিকিৎসাধীন শিশুটি শিশুটির পরিচয় কোনে আনিছিল শিশুটিক কলৈ লৈ যোৱা হৈছিল এইবোৰ একো তথ্য লাভ কৰা নাই আৰক্ষীয়ে আমি জনাইছো এক মৰ্মান্তিক এক জঘন্য ঘটনা চলন্ত ৰেলৰ পৰা দলিয়াই দিলে দেৱ শিশুক সাত বছৰীয়া এটি শিশুক চলন্ত ৰেলৰ পৰা দলিয়াই দিয়া হ'ল মৰিয়নি ৰেল ষ্টেচনত এই জঘন্য ঘটনা সংঘটিত হৈছে আমি জনাইছো মরিয়নি রেল স্টেশনত সংঘটিত হৈছে জঘন্য ঘটনা উজনি মুয়া লামডিং তিনিচুকীয়া যাত্রীবাহী রেলর পৰা দলিয়াই দিয়ে হল শিশুটিক আর আরক্ষী ইতিমধ্যে তদন্ত আরম্ভ করেছে নিশ্চিতভাবে আরক্ষীর তদন্তর অন্তত পোহরলে আহিব সকলবোর তথ্য সকলবোর সত্য ফাদিল হব ইতিমধ্যে চিকিৎসাধীন হয়ে আছে মরিয়নি ক্ষুদ্র প্রাথমিক স্বাস্থ্য কেন্দ্রত শিশুটির চিকিৎসা চলাই আছে চলন্ত ৰেলৰ পৰা দলিয়ালে সাত বছৰীয়া শিশুক আমি পুনৰ জনাইছো দুজন মানুহে বাচ্চা এটাক লৈ আহিছিলে সিহঁতে ক'লে মানে হেৰি ট্ৰেইনৰ পৰা পৰিলে বুলি ক'লে তাৰপিছত আমি দেখাৰ লগে লগে দেখিছোঁ মানে মূৰত মানে পাঁচটামান জেগাত একেবাৰে ফাটি গৈছে খুব কান্দি আছে মাকে মানে সেইবোৰ মাৰিব মাকে মাৰিব এনেকৈ কৈ আছে তাক নাম চাম সোধাত সি প্ৰাণজিৎ বুলি ক'লে তাৰপিছতে ক'ত থাক এনেকৈ সোধাত কৈছে মানে হেৰি মৰিয়নি মৰিয়নি এনেকৈ কৈ আছে মৰিয়নি কোন জেগা মৰিয়নি কোন জেগা সুধিছোঁ মৰিয়নি বুলিয়ে কৈছে এবাৰ সুধিছোঁ তো কঁঠালগুৰি নেকি এবাৰ সুধিছোঁ সোণোৱালৰ নেকি নাই সিহঁতি কোৱাই নাই খালি কৈ আছে যে হেৰি মৰিয়নিত তাৰপিছতে আৰু উপায় নাই কোনো নাইও ইয়াত ইহঁতৰ দুজনে এইটো চিটি স্কেনৰ হেৰি আছিলে সেইটো কাৰণে আমি লগে লগে পুলিচক ইনফৰ্ম কৰি মই ঘৰৰ পৰা আহি আছিলোঁ তেতিয়া তো চিগনেলকণলি বুলি জেগাটোত আছে হাফ পেছেঞ্জাৰখন গৈ আছিলে তেতিয়া তো যোৱাৰ টাইমত মই চাইছোঁ কেঁচুৱাটো পৰি গ'ল ট্ৰেইনৰ পৰা তো আমি তাক লগে লগে উঠাই মেলি চিভিলত লৈ আনিলোঁ অনাৰ পিছত ইয়াত দিলোঁ বাইদেউ চালে চাই মেলি এতিয়া যোৱাটোত লৈ গ'ল ইঞ্জিয়ৰ্ড হ'ল হ'ল বেছিকৈ হ'ল অঁ মেজৰে পাঁচটামান ফাটিছে নেকি ইয়াত মূৰত মোৰ মূৰতে হ'ল অচিনাক্ত নাম চাম কোৱা নাই একো সি ক'বই নোৱাৰিছে নাম কি এবাৰ এবেলি মৰিয়নি কয় এবেলি তেতিয়া বাৰু কয় তাক সুধিছোঁ নামকেইটা একো ক'ব নোৱাৰে অঁ এতিয়া তাৰ ট্ৰেইনত যি গৈ আছে তাৰ মা আছে নেকি লগত ক'ব নোৱাৰোঁ এতিয়া মা দেখিছে নেকি পৰা এইটো হ'ব পাৰে নাই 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 নাই